হেল্ল' ফ্ৰেণ্ডসকল ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফ্ৰেণ্ডসকল আপোনালোকৰ মাজত লৈ আহিছোঁ আৰু এটা অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' ফ্ৰেণ্ডসকল আপোনাৰ ৰেচন কাৰ্ডত থকা আপোনাৰ ৰেচন কাৰ্ডত থকা কোনো পৰিয়ালৰ কোনো সদস্যৰ নাম অন্তৰ্ভুক্ত কৰা বাকী আছে নেকি বা আপোনাৰ ৰেচন কাৰ্ডৰ সদস্যৰ নাম ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত নোহোৱাকৈ কোনো সদস্য আছে নেকি আপোনাৰ ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত নোহোৱা সদস্যৰ নাম আপুনি কেনেকৈ আপুনি সংযোগ কৰিব পাৰিব অৰ্থাৎ আপোনাৰ ৰেচন কাৰ্ডত কেনেকৈ আপুনি নামখিনি দিব পাৰিব এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণভাৱে জনাম আৰু ফ্ৰেণ্ডসকল আপোনাৰ ৰেচন কাৰ্ডত থকা পৰিয়ালৰ সদস্যৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ হ'লে আপুনি এই ফৰ্মটো আপুনি ফিল আপ কৰি আপোনাৰ যিটো আপোনাৰ সুলভ মূল্যৰ দোকান আপুনি যি সুলভ মূল্যৰ দোকানৰ পৰা আপুনি মালবিলাক খাই আছে অৰ্থাৎ আপুনি চাল চালি চালি কেৰাচিন সেইবিলাক পাই আছে সেই দোকানত আপুনি জমা দিব লাগিব আৰু আপোনাৰ জমা দিবলৈ হ'লে আপোনাৰ নথি পত্ৰ লাগিব ইয়াত আপোনালোকে দেখিব পাৰিছে দুহেজাৰ এঘাৰ চনৰ আপোনাৰ চেঞ্চাছ কপিটো আপুনি দিব লাগিব বা দুহেজাৰ একো এঘাৰ চনৰ আপোনাৰ পৰ্টেল লিষ্ট বা জন্ম চাৰ্টিফিকেট বা স্কুল চাৰ্টিফিকেট প্ৰমাণ পত্ৰ আপোনাৰ দিব লাগিব তাৰপিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিব পাৰিছে ৰেচন কাৰ্ডৰ জেৰছ কপি আপুনি এই ফৰ্মৰ লগত এটা গাঁঠি দিব লাগিব মোবাইল নম্বৰটো আপুনি দিব লাগিব আধাৰ কাৰ্ডটো আপুনি এক কপি দিব লাগিব ছ' ফ্ৰেণ্ডসকল এইখিনি গোটেইখিনি ফৰ্ম আপুনি ফিল আপ কৰাৰ পিছত এই ফৰ্মটো ফিল আপ কৰাৰ পিছত সেইখিনি ডকুমেণ্টছ আপুনি এই ফৰ্মটোৰ লগত গাঁঠি আপোনাৰ ইয়াত আপুনি দেখিব পাৰিছে খাদ্য অসামৰিক যোগান আৰু গ্ৰাহক পৰিক্ৰমা বিষয়া অসম ইয়াত আপুনি দেখিব পাৰিছে আপুনি ইয়াৰ ডেটটো দিব আপোনাৰ আপোনাৰ ইয়াৰ বিষয়ে আপুনি ইয়াত দেখিব পাৰিছে যে ৰেচন কাৰ্ডৰ পৰা বাদ পৰি সদস্য থকা সদস্যৰ নাম অন্তৰ্ভুক্তভাৱে আবেদন অৰ্থাৎ আপোনাৰ ৰেচন কাৰ্ডত যদি কোনোবা সদস্যৰ নাম বাদ পৰি আছে তেনেক্ষেত্ৰত আপুনি এই ফৰ্মৰ জৰিয়তে আপুনি দিব পাৰিব আৰু এই ফৰ্মটো মই ডি ভিডিঅ' ডিছক্ৰিপশ্যনৰ লিংকটো দি থওঁ আপোনালোকে তাৰ পৰা আপোনালোকে পাব পাৰিব ছ' ফ্ৰেণ্ডসকল এইখিনি ডকুমেণ্টছ দিয়াৰ পিছত আপোনাৰ নতুন ৰেচন কাৰ্ডত আপোনাৰ সদস্যৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰিব ছ' ফ্ৰেণ্ডসকল আৰু কিবা সদস্য আৰু কিবা যদি প্ৰব্লেম আছে মোক আপোনালোকে কমেণ্ট কৰি জানিব পাৰিব ফ্ৰেণ্ডসকল ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ